যে বৈকুণ্ঠৰ দুজন পাৰিষদ দুৱৰী হিচাপে আছিল জয় বিজয়, সেই জয় বিজয়ে ব্ৰহ্মাৰ মানৱ পুত্ৰ চাৰিবিদ্ধ তিৰস্কাৰ প্ৰকৰ্থনা কৰাৰ বাবে অপমান কৰাৰ বাবে চাৰিবিদ্ধৰ পৰা অভিশাপিত হ'ব লগা হ'ল। অভিশাপটো যি বুলি কয়, অসুৰ জনিত জন্ম হ'ব লাগিব। তেতিয়া অসুৰ জনিত জন্ম হ'ব লাগিব বুলি কোৱাৰ লগে লগে আমি সকলোৱে জানো যে ভক্তধামত আহি যেতিয়া জয় বিজয় কিৰণ্য প্ৰকৃপুৰ কিৰণাক্ষ হিচাপে অৱস্থান কৰিছে, পিতৃৰ নামটো দেখোন কাশ্যপৃতি বুলিহে কৈছে। তেওঁটো ব্ৰাহ্মণ কুলৰ, ব্ৰাহ্মণ কুলৰ হোৱাৰ লগে লগে অসুৰ কেনেকৈ হ'ব লাগে, অসুৰ জনিতো জন্ম হ'বলৈহে অভিশাপ দিছিলে। তেওঁলোকে জয় বিজয় চাৰিবিধৰ ভুলকৈ অভিশাপ দিলে নেকি? এইটো যদি চিন্তা কৰোঁ তেতিয়াহ'লে আমি উত্তৰটো পাম। দিনৰ বাৰ ঘণ্টা আৰু ৰাতিৰ বাৰ ঘণ্টা চৌবিশ ঘণ্টা থাকে সম্পূৰ্ণ এটা দিনত, আৰু চৌবিশ ঘণ্টাত আঠটা প্ৰহৰ থাকে, এটা প্ৰহৰত তিনি ঘণ্টাটো থাকে। এই আঠটা প্ৰহৰৰ ভিতৰত দিনৰ চাৰি নম্বৰ প্ৰহৰ, যিটো সময়ত আমাৰ দবা কোভ মাৰে নাম ধৰা, সেই সময়খিনি ঈশ্বৰক উপাসনা কৰাৰ সময়। আমি প্ৰত্যেক মুহূৰ্ততে ঈশ্বৰক চিন্তা কৰিব লাগে, তথাপিও কৰ্ম ব্যস্ত জীৱ আমি, সেইকাৰণে আমি সন্ধিয়া সময়টোকে নিৰ্বাচন কৰি লওঁ আৰু পুৱা সময়তো আমি পৰাপক্ষত নিৰ্বাচন কৰোঁ। গতিকে এই সন্ধিয়া সময়ত ঈশ্বৰক উপাসনা কৰিবলৈ কাশ্যপৃতিয়ে যা যোগাৰ কৰি থকা অৱস্থাতে তেওঁ ধৰ্মপত্নী দ্বিতীয় আহি কামনা বাসনা যুক্ত হৈ স্বামীক সন্তান ভিক্ষা কৰিছে, আৰু ধৰ্মপত্নীক স্বামীয়ে বুজনি দিছে যে এই সময় ঈশ্বৰৰ উপাসনা কৰাৰ সময়, এই সময় ৰতিক্ৰিয়াৰ সময় নহয়, তোমাক মই সন্তান দিন নিৰ্দিষ্ট সময়লৈ তুমি অপেক্ষা কৰা। কিন্তু কামনা বাসনা যুক্ত হৈ পত্নীয়ে স্বামীক সন্তান ভিক্ষা কৰাৰ লগে লগে কাশ্যপৃতিয়ে যিমান বুজালে যদি বুজনিত সন্তুষ্ট নহৈ কাশ্যপৃতিয়ে সন্তান দিবলৈ বাধ্য কৰিব। আৰু দিনৰ সেই চতুৰ্থ প্ৰহৰ যদি আমিও তেনেকৈ কামনা বাসনাযুক্ত হৈ নৱদম্পতীয়ে সন্তানৰ চিন্তা কৰোঁ, তেতিয়াহ'লে সেই সন্তান হিৰণ্য কপিপুৰ আৰু কিৰণাক্ষ নিচিনা দুৰ্দান্ত অপূৰ সন্তান বুলি শাস্ত্ৰে আমাক সিদ্ধান্ত দিছে। ভাওনা নাই কিমানবাৰ চাইছো, এইটো ডাঙৰ কথা নহয়। ভাওনা কিমানবাৰ প্ৰহ্লাদৰ ভাও ল'লো, কিৰণাক্ষৰ ভাও ল'লো, কন্দামৰ্গৰ ভাও ল'লো, সেইটো ডাঙৰ কথা নহয়। কিমানবাৰ গায়ন বায়ন হৈ তাত অংশগ্ৰহণ কৰিলো, সেইটো ডাঙৰ কথা নহয়। কিন্তু ভাওনা ভাগিৰ পৰা আমাৰ গুৰুজন বস্তুৱে শাস্ত্ৰ সন্মতে কি তত্ত্ব কি দৰ্শনটো আমাক দিছে তাক হৃদয়ংগম কৰি উপলব্ধি কৰি সেইমতেৰে জীৱন আমি অতিবাহিত কৰিছোনে নাই কৰা, এইটোহে ডাঙৰ কথা। সেইকাৰণে আমি চিন্তা কৰাটো দিব প্ৰয়োজন। দ্বিতীয়তে সেইটো অসুৰ জুলিত জন্ম গ্ৰহণ কৰা অভিশাপটোৰ উত্তৰটো হ'ল সেইটো। দ্বিতীয়তে কিৰণ্য পক্ষীবোৰে ভাতৃ হিৰণাক্ষ বৰাহৰূপে ভগৱন্তই বধ কৰাৰ কাৰণে হিৰণ্য পক্ষীটো নাৰায়ণ নিৰ্দেশী হৈছে। এইটো পূৰ্বজন্মৰ সিদ্ধান্ত, অভিশাপটো লাগিয়ে আছে আমি সকলোৱে জানোৱে, তথাপিও আমি চিন্তা কৰিলে এনেকৈ উত্তৰটো পাম যে নাৰায়ণ বিদ্বেষী হোৱাৰ লগে লগে হিৰণ্য পক্ষীটোৱে ব্ৰহ্মাৰ পৰা বৰ লৈ বলিয়ান হৈ নাৰায়ণক শত্ৰু হিচাপে চিন্তা কৰি এই সংসাৰৰ ত্ৰিভুৱন বিজয়ী হিচাপে চিনাকি দিবলৈ চিন্তা কৰিলে। তাৰপিছত প্ৰজাপতি ব্ৰহ্মৰ ওচৰত বৰ ল'বলৈ যাওঁতেই তেনা সমস্তই প্ৰথম দিনা যাত্ৰাতে ঘোৰ শত্ৰু নাৰায়ণৰ নাম কাণেৰে শুনা পালে, আৰু শুনা পাই যাত্ৰা অমংগল ভাবি প্ৰথম দিনাৰ যাত্ৰা সিমানতে সামৰণি মাৰি নিজৰ ৰাজকাৰণলৈ উভতি আহিল। আৰু ধৰ্মপত্নীৰ নাম হ'ল কায়াধু। কায়াধুৱে চিন্তা কৰিলে যে স্বামী তুমি দেখোন গৈছিলা গৈ,
কিমান দিনৰ মূৰত যে ঘূৰি আহিলা হলে তাৰ একো ভ্ৰান্ত নাই, এই যে ঘূৰি আহিলা গতিকে তুমি আজি মোক মই বিচৰা ধৰণে সময়খিনি দিবাহে স্বামী, এই বুলি বিৰন্দ কপিপুৰৰ চৰণত ধাৱান নিৰ্দেশ কৰিলোঁ। আৰু বিৰন্দ কপিপুৰৰ চিন্তা কৰিলে কথাটো বিচাৰো নহয়, মইতো গৈছিলো গৈ, গতিকে ধৰ্মপত্নী কাৰণো তুমি বিচৰা ধৰণে আজি মই তোমাক সময়খিনি উপভোগ কৰিবলৈ দিম। এই বুলি কোৱাৰ লগে লগে ধৰ্মপত্নী কাৰণটো বুজি পায় যে তেওঁ আজি মনৰ আশাটো পূৰণ হ'ব। সেই বুলি ভাবি ৰাতিৰ চতুৰ্থ পোহৰ দিবা লক্ষ্মীজনা অষ্টম পোহৰ আঠ নম্বৰ পোহৰটোত কায়াধুৱে স্বামীক শ্ৰদ্ধা ভক্তি কৰি নিবেদন কৰিছে যে সেই স্বামী তুমি আজি ঘূৰি আহিলা, কিয় ঘূৰি আহিলা? পত্নী মই নাৰায়ণৰ নাম শুনাৰ কাৰণে ঘূৰি আহিবলৈ বাধ্য হ'লো, ৰাতিপুৱা বোলে বেছি সময় নাই, তুমি আকৌ যাবাই যাত্ৰা কৰিবাই, তোমাৰ মুখত স্বামী নাৰায়ণ নামটো ইমান ধুনীয়া লাগিছে শুনিবলৈ, ইমান ভাল লাগিছে, তুমি আকৌ এবাৰ কোৱাচোন কাৰ নাম শুনি ঘূৰি আহিলা? বোলে নাৰায়ণৰ নাম। কাৰ নাম? নাৰায়ণৰ নাম। কাৰ নাম? নাৰায়ণ। কাৰ নাম? নাৰায়ণ। এই নাৰায়ণ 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 নাম উচ্চাৰণ কৰোৱাই থাকোঁতেই হিৰণ্য কপিপুৰৰ বীৰ্য পত্নী কাৰণ গৰ্ভত স্থিতি হৈছে। আৰু তাৰপাছতেই আমি সমস্তজনে জানো কপিপুৰৰ পুত্ৰ হ'ল চাৰিজন, কিন্তু বৈষ্ণৱ মাত্ৰ এজন নাম হ'ল ভক্ত প্ৰহ্লাদ। চাৰিজন পুত্ৰৰ ভিতৰত কিন্তু বৈষ্ণৱ এজনহে নাম ভক্ত প্ৰহ্লাদ। কাৰণটো হ'ল এইটোৱে, তাৰপাছত হিৰণ্য কপিপুৰ গুচি গ'ল, স্বৰ্গ দেৱৰাজ ইন্দ্ৰই অসুৰ ৰাজ্য আক্ৰমণ কৰিলে আৰু কায়াধুক হৰণ কৰি লৈ যাওঁতে দেৱৰ্ষী নাৰদে উদ্ধাৰ কৰিছে। আৰু দেৱৰ্ষী নাৰদে উদ্ধাৰ কৰি কায়াধুক গৰ্ভস্থ সন্তানক গৰ্ভত থাকোঁতেই কেৱল ভাগৱত কথা কৃষ্ণ কথা শ্ৰৱণ কৰাইছে কায়াধুক আৰু নাৰদে কীৰ্তন কৰিছে। আৰু আমি সকলোৱে জানো মাতৃয়ে প্ৰভুমাতে কালে কৃগতে কলে ব্ৰহ্মাৰ কৃষ্ণৰে ভগৱান।
চেষ্টা কৰিব লাগে কাৰ বাক্য মন চিত কৰিব বিচাৰ।